শেষলৈকে আমি ডেলিভাৰী কৰোৱাৰ পাছত টকা চক পাম তাকো পাৰ্টকে কিন্তু সেইকেইটা কাৰণে আমি আশা কৰ্মীখিনিয়ে কিমান খুজিছো আজি আমি জানো ৰাইজে নেজানে ফিল্ডলৈ গলে সদায় ৰাইজে কয়

আমি বৰ্তমান শ্বহীদ কমলামিৰ অসামৰিক চিকিৎসালয় বোকাখাটৰ এগৰাকী খুব দক্ষ প্ৰসূতি বিশেষজ্ঞ গুণকুমাৰ দলে আজি তিনিমাহ নহওঁতেই তেওঁক বদলীকৰণৰ এটা অৰ্ডাৰ আমি লাভ কৰিছোঁ এইটো অত্যন্ত ধিক্কাৰজনক আজি সম্প্ৰতি বোকাখাটত বানৰ যি সংসাৰিলো ৰূপ এনে সময়ত আশাকৰ্মীসকলে অংগনবাড়ী কৰ্মীসকলে অনেক কষ্ট কৰি ৰেস্কিউ কৰি বহু গৰ্ভৱতী মহিলাক ইয়াত চিকিৎসা কৰিবলৈ অনা নিয়া কৰাৰ দৈনিক আমি বাতৰি লাভ কৰি আছোঁ তেনেস্থলত এগৰাকী এনাথেচিয়া ডক্তৰ ইয়াত নিয়োজিত কৰি পূৰ্ণাংগ ৰূপ দি চিকিৎসালয়ত এজন গাহিনী প্ৰকৃতি বিভাগটোক ৰূপ দিয়াৰ সময়টোত এজন প্ৰসূতি বিভাগৰ বিশেষজ্ঞজনক ইয়াৰ পৰা বদলীকৰণ কৰা কাণ্ডক আমি সম্পূৰ্ণ এটা অভিসন্ধিমূলক বুলি আখ্যা কৰিছোঁ কাৰণ যিহেতু এইখন চিকিৎসালয়ৰ মেনেজিং কমিটীৰ সভাপতি হৈছে ৰেচপনচিবল এজন মন্ত্ৰী কৃষিমন্ত্ৰী অতুল বৰা স্থানীয় বিধায়ক আৰু আমি নিশ্চিতভাৱে আজি উপলব্ধি কৰিছোঁ তেখেতৰ অভিসন্ধি নাথাকিলে তেখেতৰ কনচেণ্ট নাথাকিলে তেনেকুৱাকৈ তিনিমাহ নহওঁতেই এজন ডক্টৰক বৈষম্যমূলক এটা আচৰণ মানে কৰি বদলীকৰণ নকৰিলেহেঁতেন আমি নিশ্চিতভাৱে অতুল বৰাক আমি ৰেচপনচিবল কৰি ক'ব খুজিছোঁ মুখ্য কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াক যে আপোনাৰ কাৰ্যকালত আপোনাৰ ইয়াত এই চিকিৎসালয়ত য'ত হস্পিটেলখনক পূৰ্ণতা প্ৰদান কৰিব লাগে ইয়াৰ বিপৰীতে ডক্টৰজনক বদলীকৰণ কৰাৰ অৰ্থ কি নে আপুনি কোনোবা ব্যক্তিগত কোনো চিকিৎসালয়ৰ লগত গোপন বুজাবুজি লিপ্ত হৈছে নে আচলতে তেওঁ জনজাতীয় মূলৰ ল'ৰা ডক্টৰ হোৱাৰ কাৰণে তেওঁ ইয়াৰ স্থানীয় দোষীমুখ সেই পঞ্চায়তৰ এগৰাকী দক্ষ পৰিয়ালৰ এটা সুদক্ষ পৰিয়ালৰ এজন বিজ্ঞ এজন ডক্টৰ হোৱাৰ বাবেই তেওঁ আচলতে এনেকুৱা ধৰণৰ বৈষম্যৰ বলি হৈছে নেকি আমাৰ ক'বলৈ বাধ্য হৈছোঁ আৰু যদি নহয় আমাৰ ধাৰণাটো ভুল আপুনি কামৰ মাজেৰে প্ৰমাণিত কৰি তেওঁ ষ্টে' অৰ্ডাৰ তেওঁ আপুনি অনতি বিলম্বে ঘোষণা কৰক মেনেজিং কমিটিৰ যোগেদি আপুনি গভমেণ্টক লিখক লিখি আপুনি তেওঁ ষ্টে' যদি নকৰিলে ইয়াৰ সম্পূৰ্ণ দুখৰ ভাৰ আপুনি গ্ৰহণ কৰিব লাগিব আৰু প্ৰকৃতি বিভাগত ইয়াত যদি যিকোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত হ'লে ইয়াৰ সম্পূৰ্ণ দায়িত্ব কিন্তু আপুনি ল'ব লাগিব মন্ত্ৰী মহোদয় গতিকে আপোনাক আমি এই কথাটো ক্ষমাৰ দৃষ্টি নাচাওঁ আমি জিলা উপায়ু জিলা উপায়ুক্ত আৰু যুটীয়া স্বাস্থ্য সঞ্চালকলৈ আমি স্মাৰক পত্ৰ দিছোঁ আমি ছুপাৰিন্টেণ্ডেণ্টক আজি লগ কৰি তেওঁক আমি দাবী সাব্যস্ত কৰিছোঁ অনতি বিলম্বে ইয়াৰ ষ্টে' অৰ্ডাৰৰ কাৰণে যি বিধিসন্মত ব্যৱস্থা গ্ৰহণ কৰিব লাগে যি অফিচিয়েলি ইয়াৰ পৰা গ্ৰাউণ্ড ৰিয়েলিটি ৰিপৰ্ট পঠাব লাগে সকলোবিলাক কৰি তুলিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু যিকোনো মূল্যৰ বিনিময়ত ইয়াত এজন গাইনী ডক্টৰ এজন ইয়াত লাগিব আৰু ইয়াত এনাষ্টেচা ডক্তৰ দিব লাগিব আৰু ইয়াত সকলো ধৰণৰ স্থানীয় বান অধ্যুষিত অঞ্চলৰ সকলো লোকেই ইয়াত প্ৰসূতি বিভাগৰ চিকিৎসা ৰেহাই মূল্যত পাব পৰাকৈ সকলো কাৰ্যক্ষম কৰি তুলিব লাগিব এইটোৱেই হৈছে জীপাল কৃষক শ্ৰমিক সংঘৰ মূল দাবী আৰু তেওঁ ষ্টে' অৰ্ডাৰ কৰি উলিয়াই দিবই লাগিব